আজি স্বদেশে উৰিল ত্ৰিৰংগা। স্বাধীনতাৰ ৰং বিচাৰি ওলাই আহিল সকলো। খানাপাৰাত ৰাষ্ট্ৰীয় পতাকা উৰুৱালে মুখ্যমন্ত্ৰীয়ে। গুৱাহাটীত কেন্দ্ৰীয়ভাৱে আয়োজন কৰা স্বাধীনতা দিৱসৰ বিশাল আয়োজনীয়া। স্বদেশে আৰক্ষী, অৰ্ধসামৰিক বাহিনীৰ কটকটীয়া নিৰাপত্তা ব্যৱস্থা। স্বাধীনতা দিৱসৰ কাৰ্যসূচীত সাধাৰণ নাগৰিকৰ প্ৰৱেশত নিশ্চিত্ৰ তালাচী ব্যৱস্থা। ৰাজ্যৰ আৰক্ষী বিভাগ, চৰকাৰী বিষয়া আমোলাৰে ভৰি পৰিছে খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰৰ বাকৰি। মুখ্য অতিথিৰ ৰূপত এয়া ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মুখ্যমন্ত্ৰীয়ে উত্তোলন কৰিলে স্বাধীনতা দিৱসৰ ৰাষ্ট্ৰীয় পতাকা। আকাশমাৰ্গৰ পৰা হেলিকপ্টাৰেৰে পুষ্পবৃষ্টিৰ নান্দনিক দৃশ্য। স্বাধীনতা দিৱসৰ এই কাৰ্যসূচীতে মুখ্যমন্ত্ৰী তথা এই অনুষ্ঠানত অংশ লোৱা অতিথিক অভিবাদন জনাই অংশ ল'লে 19টাকৈ প্লাটুনে। স্বাধীনতা দিৱসৰ পতাকা উত্তোলন কৰি মুখ্যমন্ত্ৰীয়ে দিলে উদাত্ত ভাষণ। স্বাধীনতাৰ তিৰংগ পতাকাৰ তলত থিয় হৈ অসমৰ 7খন ৰাষ্ট্ৰীয় উদ্যান কাজিৰঙা, মানস, ডিব্ৰু ছয়খোৱা, ওৰাং, ৰাইমনা, দিহিং পাটকাই আৰু নামেৰীৰ লগত অসমৰ 8ম ৰাষ্ট্ৰীয় উদ্যান হিচাপে BTAD চিকনাঝাৰক আমি ঘোষণা কৰিবলৈ পাই গৌৰৱ অনুভৱ কৰিছোঁ। অসমৰ বেচৰকাৰী খণ্ডৰ স্বত্বাধিকাৰসকলকো মই আহ্বান জনাম যে আপোনালোকেও আপোনালোকৰ প্ৰতিষ্ঠানত কাম কৰা প্ৰতিজন কৰ্মচাৰীক 6, 7, 8, 9, 10 শুক্ৰ, শনি, ৰবি, বুধ, বৃহস্পতি এই 5টা দিন আপোনালোকে ছুটি দিবৰ বাবে চেষ্টা কৰক, যাতে আমি সকলোৱে মিলি পিতৃ মাতৃৰ ওচৰলৈ পুনৰ উভতি যাব পাৰোঁ। ভিডিও জাৰ্ণেলিষ্ট সঞ্জয় বৰাৰ সহযোগত দীপাংকৰ দাস, নিউজ 18, অসম, নৰ্থ ইষ্ট।